সেই ৰাজন পৰীক্ষিত দিবে চিত্ৰ কৃষ্ণগুণ নাম কীৰ্তন কৃষ্ণৰে স্মৰিবে তেওঁ কাইবাক্য মন সহিতে চিত কৃষ্ণগুণ নাম কীৰ্তনত আগবঢ়াই দিব লাগিব কিয়নো কৃষ্ণৰেখে পাদ পদ্ম স্মৰিবে মনত এনেকৈ কৃষ্ণৰ চৰণ যুগল চিন্তা কৰি জীৱই জীৱন অতিবাহিত কৰিলে সেই জীৱৰ পৰম মংগল সাধন হয় নাৰায়ণৰ স্মৰণে সেই পৰমংগল এহি মানে জীৱন্ততে জন্মৰ সামল নাৰায়ণৰ নাম আশ্ৰয় কৰা জীৱৰ জীৱনটো সফল জীৱন বুলি কৈছে যদি নাৰায়ণৰ নাম আশ্ৰয় নকৰাকৈ আমি জীৱনটো অতিবাহিত কৰিছোঁ তেতিয়াহ'লে সেই জীৱনটোৱে হ'ল বিফল জীৱন এতিয়া আমি বিফল জীৱনটো বিচাৰোঁ নে সফল জীৱন বিচাৰোঁ সেই চিন্তাটো প্ৰত্যেকৰে নিজৰ নিজৰ যে সেই সফল জীৱনটো ডেকা কালৰ পৰা বিচাৰোঁ ল'ৰা কালৰ পৰাই বিচাৰোঁ নে আমি ষাঠি বছৰত চাকৰি বাকৰি কৰি অৱসৰ লোৱাৰ পাছতহে সফল জীৱনটো বিচাৰিম সেইটো চিন্তা প্ৰত্যেকৰে নিজৰ নিজৰ শাস্ত্ৰই কাকো বাধ্য কৰোৱা নাই তুমি যেতিয়াই বিচৰা সফল জীৱন কেৱল কৃষ্ণ নাম আৰু কৃষ্ণ নাম আশ্ৰয় কৰি যদি জীৱন আগবঢ়োৱা নাই তেতিয়াহ'লে জানিবা সেইটো হ'ল বিফল জীৱন পাব পাৰা ডেৰ লাখ টকা দৰমহা পোৱা চাকৰি হ'ব পাৰা পাঁচমহলীয়া বিল্ডিঙৰ গৰাকী হ'ব পাৰা দহখনমান গাড়ীৰ মালিক হ'ব পাৰা পঞ্চাছ বিঘামান মাটিৰ গৰাকী কিন্তু একো লৈ অহা নাই লগত মাতৃগৰ্ভৰ পৰা আহোঁতে খালী গাৰে আহিছিল যাবগৈ লাগিব এই সংসাৰত সমস্তখিনি এৰি থৈ খালী গাৰে গতিকে একো এটা যেতিয়া অনাও নাই নিবও নোৱাৰোঁ তেতিয়াহ'লে মাজতে পোৱা এইবিলাকৰ প্ৰতি আপুনি মই যদি আকৃষ্ট হৈ সত্যবস্তু পিতৃ কৃষ্ণ দত্তৰ নামলৈ আমি পিঠি দিওঁ তেতিয়াহ'লে সেইজনেই অধৌগতি বুলি শাস্ত্ৰ সিদ্ধান্ত দিছে ৰামন্তকালে হৰি স্মৰে যিটো ভা জ্ঞৱন্ত তাহাৰ মহিমা কঢ়ি কোনে পা অন্তকালে যিজনে ভগৱন্তক স্মৰণ কৰে তেওঁৰ সমান ভাগ্যৱন্ত দ্বিতীয়জন নাই প্ৰমাণ অজামিল মৃত্যুৰ প্ৰাক মুহূৰ্তত নাৰায়ণ বুলি পুত্ৰ ঈশ্বৰৰ নামেৰে মাতিছিল সেইকাৰণে যমদুতক খেদাই চাৰি বিষ্ণুদূতেই বৈকুণ্ঠলৈ লৈ গৈছিল অজামিলক তেনেকুৱা ব্যক্তিৰ শৰীৰ শৰীৰধাৰী জীৱআত্মাৰ মহিমাৰ কথা কৈ কৈ ভাগৱতেও শেষ কৰিব নোৱাৰে বুলি সিদ্ধান্ত দিছে কিমান মহান সি জীৱ আত্মা এতিয়া এইটোক যদি আমি ওলোটাকে বুজালোঁ বোলে অন্তকালে মানে মৃত্যুৰ সময়ত মৃত্যুৰ সময়ত কৃষ্ণ বুলি কৈ মৰিব পাৰিলে যদি জীৱৰ তৰণ হয় তেতিয়াহ'লে গোটেই জীৱনটোনো আকৌ কৃষ্ণ কৃষ্ণ বুলি কৈ থাকিব লাগে কেলৈ মৰাৰ আগত কৃষ্ণ বুলি কৈ দিলেই হৈ যাব এই বুলি আকৌ আমি যদি বুজি লওঁ সেইটো আকৌ ওলোটাটোহে হয় তাৰমানে এজন ল'ৰাই তিনিশ পয়ষষ্ঠি দিনীয়া এবছৰত ছাত্ৰ হিচাপে যেতিয়া বিদ্যালয়ত নামটো লগাই দিয়া যায় পিতৃ মাতৃয়ে তেতিয়া বছৰেকৰ মূৰত অৰ্থাৎ তিনিশ পঞ্চাছ দিনমানত যেতিয়া বছৰেকীয়া পৰীক্ষাটো হয় তেতিয়া আগদিনা পঢ়ি গ'লেই ল'ৰাটোৱে পৰীক্ষাত পাছ কৰিব পাৰিব গোটেই তিনিশ পঁয়ষষ্ঠি দিনৰ পঞ্চাছ নম্বৰ দিনটোত তিনিশ পঞ্চাছ নম্বৰ দিনটোত বছৰেকীয়া পৰীক্ষা হ'ব আৰু তিনিশ ঊনপঞ্চাছ দিন যদি সৰস্বতী পূজাই পাতি থাকে বিদ্যালয় শিক্ষকেও নপঢ়ায় ল'ৰা ছোৱালীয়েও নপঢ়ে তেতিয়াহ'লে আগদিনাহে যদি অকল পঢ়োৱাই বছৰেকীয়া পৰীক্ষাত ভাল নম্বৰ পাব নাই উত্তীৰ্ণ হ'বনে ছাত্ৰ ছাত্ৰী নহয় যদি এইটো সঁচা বুলি বুজি পাওঁ ঠিক তেনেকৈ কৃষ্ণ বুলি ক'বলৈ মৃত্যুৰ প্ৰাক মুহূৰ্তত আপুনি মই কেতিয়াও সম্ভৱপৰ নহ'ব কাৰণ সাধাৰণতে আমি বুজি পাওঁ জীৱই প্ৰথম প্ৰথম এই পৃথিৱীত শিকা শব্দটো হ'ল মা আমি মা বুলিয়েই শিকোঁ প্ৰথম এতিয়া সেই মা শব্দটো কেতিয়া ওলায় পৰে বা পিছলে সৰ্পে বা দংশ যেতিয়া তুমি পিছল খাই পৰিবা তেতিয়া কি বুলি ওলায় আয়ো মা মৰিলায় এনেকৈ বিপদৰ মুহূৰ্তত প্ৰায় মা শব্দটো ওলায় কেলেই কাৰণ আমি জীৱনৰ কঠীয়াতলিত প্ৰথম শিকা শব্দটো হ'ল মা যদি প্ৰথম শিকা শব্দটো মা খাওঁতে শুওঁতে উঠোঁতে বহোঁতে অ' মা ভাত দিয়া আকৌ এনেকৈ প্ৰত্যেক মুহূৰ্ততে যদি মা শব্দটোৱে ওলাই থাকে তেতিয়াহ'লে অভ্যাসৰ বলতহে মৰিবৰ সময়ত বা পিছল খাওঁতেও মা বুলি ওলাই যায় কাৰণ সদায় মা বুলি মাতি থাকোঁ দেউতাৰ নামটো কিন্তু সোনকালে নোলায় মাটো প্ৰথম আহে যদি এইটো সত্য তেতিয়াহ'লে কৃষ্ণ নামটো অভ্যাস নকৰিলে কেতিয়াও আপোনাৰ মন ওলাব সেইকাৰণে কৃষ্ণ নামটো অভ্যাস কৰিব লাগিব খাওঁতে কৃষ্ণ শুওঁতে কৃষ্ণ উঠোঁতে কৃষ্ণ বহোঁতে কৃষ্ণ যদি এজনে অন্যজনক মাতোঁতো বোলে কৃষ্ণ বাপ ভালে আছে বোলে বাপ কৃষ্ণ কোনফালে যায় এই অভ্যাসবিলাক যদি আমি কৰি থাকোঁ পাপো খণ্ডন হৈ গৈ থাকে আৰু মৰিবৰ সময়ত বা হঠাৎ আমি পিছল খাই পৰাৰ লগে লগে মৰিও যাব পাৰোঁ এই সংসাৰ এৰিব লগাও হ'ব পাৰে কোনেও নাজানো সেইকাৰণে পিছল খাই পৰাৰ প্ৰাক মুহূৰ্তটো আপোনাৰ মোৰ কৃষ্ণ নাম ওলাই যাব আৰু ওলাই যোৱাৰ লগে লগে জানিব আমাৰ ভক্তিত সুদৃঢ় বিশ্বাসটো আহিছে যদি পিছল খাওঁতে কৃষ্ণ বুলি নোলায় ইটো মাতহে ওলায় তেতিয়াহ'লে জানিব আৰু ভক্তি কৰিছোঁ যদিও ভক্তিয়ে পূৰ্ণাগ্ৰতা লাভ কৰা নাই নিজক প্ৰমাণ কৰা সেইবিলাকেই ব্যৱস্থা সেইবিলাকেই সময় শাস্ত্ৰই তেনেকৈ সিদ্ধান্ত দিছে অন্তকালে হৰিস্মৰে যিটো ভাগ্যৱন্ত তাহাৰ মহিমা গঢ়ি কোনে পাওঁৱেই অন্ত অভ্যাসটো ক'লে শৰীৰৰ কথাটো তাৰো ৰতি অবিশ্ৰাম সদায় অসত নেৰৈ ৰাম কৃষ্ণ নাম সেই অভ্যাসটো কৰিবলৈ কৈছে এৰা পূৰ্ব কিনো কহিলা মণি ইটো কথাই সুৰুষটো নতু শুনি শুনা সাৱধানে আৰতি উত্তৰ শাস্ত্ৰ বৈ কুণ্ঠৰ সেই ৰাজন পৰি কি আমি কোৱা এই কথাখিনি তুমি যদি আগতে কোনোদিন শুনা নাই বুলি ভাবিছা তেতিয়াহ'লে বৰ আচৰিত নহ'বা আমি তোমাক ক'ম আজি সেইখিনি কথা যিটো বৈকুণ্ঠৰ মহাভাগৱত শাস্ত্ৰই আমাক শিকাইছে এতিয়া এই ভাগৱত শাস্ত্ৰভাগ তেতিয়াহ'লে ক'ৰ শোকগুৰুৱে আমাক সিদ্ধান্ত দিলে বৈকুণ্ঠৰ আমি জীৱ আত্মাবিলাকবোৰ পৰমাত্মা ইষততত্ব কৃষ্ণদেৱৰ সন্তান এতিয়া ইষতত্ব কৃষ্ণদেৱ ক'ত থাকে বৈকুণ্ঠত থাকে আমি যত জীৱ তোমাৰে সেই অংশ তুমিহে পালিয়া ফুৰা শুঞা অন্তৰ্জামী অন্তৰ্জামী ৰূপে পৰমাত্মা ভগৱন্তই হৃদয়ত থাকি আমাক ৰক্ষা কৰি ফুৰে আৰু সেইজন পৰমাত্মা বৈকুণ্ঠাধিপতি কৃষ্ণৰেই সন্তানস্বৰূপ আমি জীৱ আত্মাৰ স্বগৃহ হ'ল বৈকুণ্ঠ এতিয়া আমি ঘূৰি যাব লাগিব ক'লৈ বৈকুণ্ঠলৈ আৰু বৈকুণ্ঠৰ পথটো আমাক কোনে দিব মহাভাগৱতে মহাভাগৱতে দিয়া বৈকুণ্ঠৰ পথটো কি নামঘোষা শাস্ত্ৰত মাধৱ গুৰুজনে আমাক সিদ্ধান্ত দিছে বৈকুণ্ঠ সাৰয়ুত্তম ফল হৰি নামাত্ৰ হৰি নামে হৰি নামে হৰি নামে সাৰ হৰি জগতয়াৰ সুন্দৰ আৰু শুদ্ধ দৰ্শন মাধৱ গুৰুজনাই দিলে বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰ ইহাৰ উত্তম ফল দান দক্ষিণা মাত্ৰ নাই কোৱা ক'লেনে নাই কোৱা ইহাৰ উত্তম ফল পূজা পাৰ্বণ মাত্ৰ ক'লেনে নাই কোৱা তাৰমানে বৈকুণ্ঠৰ শাস্ত্ৰ ভাগৱতৰ দৰ্শনটো যাক যজ্ঞ পূজা পাতল নহয় কেৱল ইয়াৰ উত্তম ফলটো হ'ল হৰিনাম হৰিনামে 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 সাৰ হৰিনামে কৰি আছে অসমৰ মানুহক উদ্ধাৰ নাই কোৱা হৰিনামে কৰি আছে ভাগৱতী সমাজৰ বাপাইসকলক উদ্ধাৰ নাই কৰা হৰিনামে কৰি আছে কেৱল মানুহক উদ্ধাৰ নাই কোৱা হৰিনামে কৰি আছে জগত উদ্ধাৰ বৰ্গ য মানে জন্ম গ মানে গতি দন্ত মানে তৎক্ষণাৎ অৰ্থাৎ এই সংসাৰত জন্ম যেতিয়া হৈছে মৃত্যু ধ্ৰুৱ সত্য সৃষ্টি যেতিয়া হৈছে ধ্বংস অনিবাৰ্য গতিকে ইয়াৰ পাকচক্ৰত সোমাই থকা উৰণ পূৰণ গজন ভ্ৰমণ চাৰিওমুঠি জীৱই কৃষ্ণ নাম আশ্ৰয় কৰি তৰি যাব পাৰে কিন্তু বাকী তিনিমুঠি জীৱই কৃষ্ণ বুলি ক'ব নোৱাৰে নহয় সেইকাৰণে সেই তিনিমুঠি জীৱই এজন কৃষ্ণ নাম শৰণীয়া ভকতৰ যদি আশ্ৰয়লৈ কেনেবাকৈ আহিবলৈ সুবিধা পায় তেতিয়াহ'লে সেই জীৱ সি ভকতৰ আশ্ৰয় মাধ্যমেৰে তৰি যাব পাৰে সেই দৰ্শনটো দিলে জৈত থাকে মূৰ ভক্ত উদাৰ চৰিত্ৰ কীৰ্ত পতংগকো কৰ তেখনে পবিত্ৰ উদাৰ চৰিত্ৰ এজন কৃষ্ণসেৱকৰ উপস্থিতিত সেই সমাজ ব্যৱস্থাত থকা সেই স্থানত থকা প্ৰত্যেকটো জীৱৰ মুকুটিৰ পথটো খোল খাই যায় এই দৰ্শনটো শাস্তা মাক দিছে আৰু ইয়াৰ মূল ধৰ্মটো কি এৰামে আতমহৰ্মে নামে সে প্ৰখ্যাত শ্ৰৱণ মাত্ৰকে কৰে কৃষ্ণক সাক্ষাত এই মহা ধৰ্ম হ'ল কৃষ্ণ নামৰ মাজত প্ৰতিষ্ঠিত অৰ্জুনৰ আগত কৃষ্ণদেৱীয়ে কৈছিল সঁচা বাৰ্থ তুমি শুনাচোন যে মই স্বতন্ত্ৰ নহয় মই পৰতন্ত্ৰ কেনেকৈ যেতিয়া একান্ত ভকতে মোৰ নাম আশ্ৰয় কৰে তেতিয়া মই পৰতন্ত্ৰ হৈ যাওঁ কিন্তু প্ৰকৃততে মই স্বতন্ত্ৰ কিন্তু মোতকৈও ডাঙৰ হ'ল মোৰ নামটো নাম আগে ভৈলা সখী মই ভৈলো পাছে সেহি শে সকল্ৰ ৰ ৰ নামে বান্ধাই আছে শাস্ত্ৰবিলাক মোৰ নামত বান্ধ খাই খাই আছে কাৰণ মোতকৈ মোৰ নামটো শ্ৰেষ্ঠ সেইকাৰণে মোৰ শাস্ত্ৰবিলাক মোৰ নামেৰে বান্ধ খাই আছে আত মহা ধৰ্মে নামেহে প্ৰখ্যাত অৰ্থাৎ প্ৰত্যেক শাস্ত্ৰই কেৱল মোৰ কথাকেই কৈছে উদ্ধৱৰ আগত ভগৱন্তই ক'লে যে উদ্ধৱ তুমি মনত ৰাখিবা ময় বিদে কিছু কিছু চাৰিওবেদৰ তত্ত্বৰ্থি মে মোৰ বাহিৰে বেদে বেলেগৰ কথা নাই কোৱা বেদে কেৱল মোৰ কথা কৈছে অৰ্থাৎ ভগৱন্তৰ নামত সমস্তখিনি শাস্ত্ৰ বান্ধ খাই আছে কিন্তু তাকে আপুনি মই ক'লি মনমতি মনুষ্যই ভগৱন্তৰ মায়াত বান্ধ খাই ভগৱন্তৰ নাম আচৰণ নকৰি বাকী কৰ্মবিলাকৰ মাজেৰেহে জীৱনটো অতিবাহিত কৰিবলৈ চেষ্টা কৰোঁ এনেকৈ প্ৰকাশ কৰি শকগুৰুৱে পৰীক্ষিত ৰাজাৰ আগত প্ৰকাশ কৰিছে অল্প কালে সাধে সিদ্ধি কৃষ্ণৰ দণ্ডে পাইলা গতি খটাংগ নীপতি যে তোমাৰ উপৰি পুৰুষ পৃথিৱীৰ এজন ৰজা খটাংগ সেই খতাংগই কেনেকৈ গতি লাভ কৰিছিল তাৰ এটি কথা অৰ্থাৎ এটি কাহিনী পৰীক্ষিতৰ আগত শোকগুৰুৱে প্ৰকাশ কৰিবলৈ আগবাঢ়িছে যে খটাংগ নামৰ তোমাৰ উপৰিপুৰুষ পৃথিৱীৰ এজন ৰজাই এটা সময়ত দেৱতাসকলক ৰক্ষা কৰিবলৈ দেৱতাসকলৰ আমন্ত্ৰণ ক্ৰমে স্বৰ্গত গৈ অৱস্থান কৰি আছিল আৰু স্বৰ্গত থাকি যেতিয়া দেৱতাসকলক সন্তুষ্ট কৰিছিল তেতিয়া দেৱতাসকলে সন্তুষ্ট হৈ খটাংগ ৰজাক এটা বৰ দিবলৈ ওলাইছিল পদে আমাক প্ৰকাশ কৰিলে ইৰাম দেৱসৱে বোলে বৰ লোৱা মহি পাল ৰাজা বোলে বোলাই আগে যিবু কতকাল সেই ৰাজন তোমাক আমি বৰ এটা দিব বিচাৰিছোঁ কোৱাচোন তোমাক কি বৰ লাগে তেতিয়া ঘটাংগ ৰাজাই চিন্তা কৰিলে মই বৰটো ল'ম বাৰু কিন্তু মোক বোৱাচোন মই কিমান দিন জীয়াই থাকিম এতিয়া দশৰথৰো তেনেকুৱা হৈছে যেতিয়া সিন্ধুমুনিক বধ কৰিছিল তেতিয়া অন্ধমুনিয়ে কি অভিশাপ দিছিল আমি যেনেকৈ পুত্ৰৰ সুখত প্ৰাণ ত্যাগ কৰিম তুমিও এদিন পুত্ৰৰ শোকতে প্ৰাণ ত্যাগ কৰিব লাগিব দশহে কি কৰিছিলি সেইটো বৰ মোৰ দৰকাৰ নাই বোলে কেলে মোৰ ল'ৰা ছোৱালী নাইহে ল'ৰা ছোৱালীয়ে যেতিয়া নাই আকৌ মই ক'ৰ পৰা মৰিম আকৌ পুত্ৰৰ শুকত ঠিক তেনেকৈ বৰ্তমান সিদ্ধান্তটো দিছে ৰজাই কৈছে মই বৰটো ল'ম মোক গাড়ী লাগেনে মাটি লাগিবনে ধন সম্পত্তি লাগিব মই ল'ম বাৰু যিটো লাগে মোক ল'ম প্ৰথম প্ৰথম কই কিমান দিন জীয়াই থাকিম কিমান দিন জীয়াই থাকিম তাকেই যদি নাজানো মই আকৌ বিচাৰিব লাগে কি কেনেকৈ জানিম ইৰা দেৱগণে বোলে জীৱা দুই দমানে শুনি শীঘ্ৰে পৃথিৱী কওঁ আখিলা বিমানে সমস্ত কেতেজী ৰাজা ধ গৰিমন কৃষ্ণৰ ভয় পদে পখিল শৰণ মুহূৰ্তে খতাংগে পাৰিলে পৰমগতি কিবা সাতদিন তুমি চিন্তা কৰা কি কেইৰাজন পৰীক্ষিত তোমাৰ উপৰি পুৰুষ খতাংগ ৰজাই যেতিয়াই জানিলে দুই দণ্ডহে জীয়াই থাকিব প্ৰায় পঞ্চল্লিছ মিনিট সময় আজিৰ সময়ত প্ৰায় পঞ্চল্লিছ মিনিট সম্পূৰ্ণ পঞ্চল্লিছ মিনিটো নহয় প্ৰায় বুলি কোৱা হয় আৰু এইটো জনাৰ লগে লগে খটাংগ ৰজাই কি কৰিলে দেৱতাৰ আশীৰ্বাদত দিব্য বিমানত উঠি তৎক্ষণাত পৃথিৱী পালেহি আৰু পৃথিৱীত আহি কৃষ্ণৰ দুখানি অভয় চৰণ চিন্তা কৰি ৰাজ্য ধন পুত্ৰ পৰিয়াল সকলো চিন্তা মনৰ পৰা এৰি কৃষ্ণৰ অভয় চৰণত নিজকে অৰ্পণ কৰিলে আৰু খটা ৰজাই পৰম গতি লাভ কৰিলে পৰীক্ষিত তুমি সাতদিন জীয়াই থাকিবা অভিশাপটো পালা নহয় সাতদিনৰ মূৰতহে তোমাৰ মৃত্যু হ'ব তুমি কেলে এনেই নি চিন্তা কৰি আছা মই আছোঁ নহয় তোমাৰ ওচৰত সাতদিন তোমাক মই কৃষ্ণ কথা ক'ম তুমি চিন্তা নকৰিবা তুমি মাত্ৰ সাৱধানে কৃষ্ণ কথা শুনিবা আৰু কৃষ্ণময় হ'বলৈ সমস্ত ভূততে কৃষ্ণ দৰ্শন পাবলৈ তুমি মাত্ৰ সাৱধানে চিন্তা কৰাৰ চেষ্টা কৰিবা এইবুলি শোকগুৰুৱে পৰীক্ষিত উপদেশ প্ৰদান কৰিবা আৰু তাৰ পাছতে ভাগৱত কথা প্ৰকাশ কৰিছে সত্য সত্যতা প্ৰকাশ কৰিছে ৰা সংসাৰতৰ অলপথ আছে অসংখ্য অনেকবিঘিনিত আছে অসংখ্যাত শ্ৰৱণ কীৰ্তনে মাত্ৰ কৃষ্ণ কাধে মহাসোষক পথ হয় একো বিঘিনী নবাধে জাঁ তন্তে সুৱেৰতি কৃষ্ণৰ চৰণে নাহিকে সুগম পৰে ত্ৰিভুবে শ্ৰৱণ কীৰ্তন কৰি কৃষ্ণক যদি আৰাধনা কৰা হয় আৰু সেইটোৱে হ'ল মহাসোষকৰ পথ কিন্তু জীৱই তৰিবৰ বাবে বিভিন্ন ধৰণৰ পথ আছে কিন্তু সেইবিলাক অতিব দুষ্ অতিব কষ্টকৰ সেইকাৰণে প্ৰজাপতি সৃষ্টিকৰ ব্ৰহ্মাদেৱে আমাক সিদ্ধান্ত দিছে বুলি শোকগুৰুৱে পৰীক্ষিত ৰজাৰ আগত সত্যটো প্ৰকাশ কৰিছে পূৰ্বতে ব্ৰহ্মায়ে একচিতে বেদত বিচাৰি এহি মানে পাইলা সূৰ্বতে প্ৰজাপতি ব্ৰহ্মাই চাৰিখন মুখেৰে তিনিবাৰ পাত পাতকৈ বেদ অধ্যয়ন কৰি এটাই উত্তৰ পালে সেইটো হ'ল কৃষ্ণ নামতে জীৱৰ গতি এতিয়া আমি চিন্তা কৰিব লাগে আমাৰ মুখকেইখন এখন আমাৰ মগজুকেইটা এটা কিন্তু ব্ৰহ্মাৰ চাৰিটা চাৰিটা মগজুৰে চাৰিখন মুখেৰে পাত পাতকৈ তিনিবাৰ পঢ়িছে বেছি আৰু পঢ়ি এটাই উত্তৰ পালে কৃষ্ণ নামত জীৱৰ গঠি আৰু সেইকাৰণে বাকী সমস্ত ত্যাগ কৰি শাস্ত্ৰখন মতে আমি কেৱল কৃষ্ণ নাম আশ্ৰয় কৰিলেই জীৱৰ জীৱন ধন্য হ'ব এই সিদ্ধান্ত শাস্ত্ৰ আমাক প্ৰকাশ কৰিছে কৃষ্ণ